সম্পাদক জনে যে মাজুলী বিধায়ক জনে অসমীয়া কথা কব নাজানে বলে মই অসমৰ ভূমিপুত্ৰ হয় মিচিং হয় আৰু মই পাকিস্তানী নহয় বাংলাদেশী নহয় আমচু আৰু আমাৰ বাবা আখত পাতাল ডিফেন্স কাৰণ আমচুৱে কেনেকে বাংলাদেশী পাকিস্তানক লৈ আনি যিটো বাংলাদেশী অহংকন কৰিব বিচাৰে আমি অহংকন কেনেকে ডেভেলপমেণ্ট কৰিব পাৰোঁ এইটো আমি চিন্তা কৰোঁ আৰু আপোনালোকে জানে বাংলাদেশ আৰু পাকিস্তানৰ পৰা লৈ আনি কেনেকুৱা সত্ৰ মাটি আৰু চৰকাৰী মাটি কিমান দখল কৰিছিলে আপোনালোকে নিশ্চয় জানে আৰু এতিয়া কি কৰিছে তেখেতসকলে আমাৰ সৰু সৰু যিটো তেখেতসকলে সন্তান জন্ম দি দহটা বাৰটা সন্তান জন্ম দি তেখেতসকলে সংখ্যা বঢ়াই লৈ অহংকন কেনেকৈ সিহঁতে বাংলাদেশী কৰিব পৰা বাংলাদেশ কৰিব পাৰোঁ এই উদ্দেশ্যৰে তেখেতে আগবাঢ়ি আমাৰ উদ্দেশ্য অসমখনক কেনেকৈ আগবাঢ়ি লৈ যাব পাৰোঁ সেইটো আমি চিন্তা চৰ্চা কৰোঁ।